মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এমস্কোৰ চেনেললৈ তোমালোকক স্বাগতম জনাইছো। আজি আমি ক্লাছ 10 বহুপদৰ হলি 2.2 ৰ কোৱেশ্চন নম্বৰ 3 অংক এটা সমাধান কৰিম। ভিডিওটো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু লাইক কমেন্ট শেয়াৰ কৰি দিবা। যদি ইয়াৰ আগৰ ভিডিওটো চোৱা নাই মই ইয়াতে সোঁফালে ওপৰত আই বাটনৰ লিংক দি দিম, তোমালোকে তাৰে পৰা চাই ল'ব পাৰিবা। আৰু মোৰ চেনেলত প্লেলিষ্ট ক্ৰিয়েট কৰা আছে, মোৰ চেনেলটো সোমাই এই প্লেলিষ্টত যায় তোমালোকে সিৰিয়ালি ধুনীয়াকৈ চেপ্টাৰ ওয়াইজ ভিডিওবোৰ চাব পাৰিবা। এটা চাও কোৱেশ্চন নম্বৰ 3 ত কি দিছে, দ্বিঘাত বহুপদবোৰ নিৰ্ণয় কৰা যাৰ শূন্য কেইটা তলত দিয়া ধৰণৰ। দ্যাট মিন্স আগৰ নিচিনা আমাৰ কি কৰিব লাগিব, দ্বিঘাত বহুপদ নিৰ্ণয় কৰিব লাগিব। কোৱেশ্চন নম্বৰ 2 আৰু 3 একেবাৰে একে, জাস্ট এটা ডিফাৰেন্স কি, কোৱেশ্চন নম্বৰ 3 ত তোমাৰ আলফা প্লাস বিটা যোগ কৰি কিমান হয় আৰু আলফা পূৰণ বিটা যোগ কৰি কিমান হয় এই দুটা দিয়ে দিছিল, আৰু তাৰ পিছত আমি কি কৰিছো বহুপদটো নিৰ্ণয় কৰিছিলো। ইয়াতে কি কৰিছে, এই সমষ্টি আৰু পূৰণ ফলটো দিয়া নাই, জাস্ট কি কৰিছে সেপাৰেট দি দিছে, এটো আলফা এটো বিটা। আমাৰ কি কৰিব লাগিব, এই দুটা যোগ কৰি এটো ওলাই ল'ব লাগিব আৰু এই দুটা পূৰণ কৰি এটো ওলাই ল'ব লাগিব, বাকি গোটেইখিনি একেবাৰে সেম, একেবাৰে ইজি। সো আমি এনেকৈ স্টার্ট কৰিম। সো কোৱেশ্চন নম্বৰ 1 টো চাম প্ৰথমত আমি। সো কোৱেশ্চন নম্বৰ 1 ত আছে 3 -4 আৰু 3/2। সো এটো হল আলফা দিয়া মতে, কোৱেশ্চন দিয়া মতে, আৰু এটো হল আমাৰ বিটা। দ্যাট মিন্স শূন্য দুটা দিয়া আছে। সো এনেকৈ লিখিম আমি, given দ্যাট মিন্স দিয়া আছে alpha is equal to -4 আৰু beta is equal to 3/2. So first কি কৰিব লাগিব, alpha plus beta that means শূন্য দুটাৰ সমষ্টি উলিয়াই ল'ব লাগিব। alpha কিমান আছে -4 plus 3/2। এটা চোৱা এই দুটাৰ লসাগু কিমান, লসাগু হল 2। এতিয়া 2 ৰ মাজত 1 কেইবাৰ যাব, 2 বাৰ যাব। সো 2 * -4 মানে -8, 2 ৰ মাজত 2 কেইবাৰ যাব, একবাৰ। 1 * 3 মানে +3, that means -8 plus 3 মানে কি -5/2। ঠিক তেনেকৈ আলফা পূৰণ বিটা -4 * 3/2 কৰা, 2 দি কাটি দিয়া, দুবাৰ যাব, -2 * 3 মানে 3 × 2 = 6, এটা মাইনাস চিন আছে, -6। এটা বাকিখিনি সেম আগৰ নিচিনা, যেহেতু আমি এই দুটা পাই গলো। আগৰ কোৱেশ্চনটোত দিয়া আছিল কোৱা 2 নম্বৰত দিয়া আছিল সমষ্টি দিয়া আছিল আৰু পূৰণফল দিয়া আছিল, আমি কি বহুপদটো ওলাইছিলো। এবাৰ কি দিয়া আছিল, সমষ্টি দিয়া নাছিল, জাস্ট শূন্য দুটা দি আছিল, আমি সমষ্টি আৰু পূৰণফলটো ওলাই ললো। এতিয়া বাকিখিনি আগৰ নিচিনাই। সো therefore দ্বিঘাত বহুপদটো হ'ব। সো এনেকৈ লিখিম, therefore দ্বিঘাত বহুপদটো হ'ব। সেই আগৰ ফৰ্মুলাত বহাই দিয়া, k * x² minus alpha plus beta x plus alpha পূৰণ বিটা, যত k এটা কি ধ্ৰুৱক। এতিয়া এটো k থাকক, x² alpha plus beta এই মাত্ৰ কিমান পালো -5/2, মাইনাসটো আছে অলৰেডি। তাৰপিছত k টো -5/2 * x plus alpha পূৰণ বিটা মানে কিমান -6। এতিয়া এইখিনি আমি সলভ কৰি দিলে আমি পাই যাম। সো কি হল, this is x, this is x², এই মাইনাসে মাইনাসে প্লাস 5 * x মানে 5x/2 প্লাস মাইনাসে -6। সো this is k। এটো লসাগু কিমান হ'ব 2। এইবিলাক তোমালোকে জানাই সব, যেহেতু তলত কি আছে 1 আছে। সো ইয়াতে লসাগু যেটো আছে সেইটো দি ওপৰটো পূৰণ কৰিব লাগিব, 2x², যেহেতু 2 2 মাজত একবাৰ যায়, 1 দি ওপৰত পূৰণ কৰা 5x, ইয়াত তলত 1 আছে। সো 2 দি পূৰণ কৰিব লাগিব -12, 6 2 গুণ 12। এতিয়া কি হ'ব, এইখিনি লিখি দিব লাগিব, হয় না। 2x² plus 5x minus 12, যেতিয়া k ৰ মান কি হয়, যেতিয়া k is equal to 2, বুজি পালা। সো এইটো হ'ব আমাৰ কি দ্বিঘাত বহুপদটো। এতিয়া আমি কোৱেশ্চন নম্বৰ 2 টো চাম। সো কোৱেশ্চন নম্বৰ 2 ত আছে 5 আৰু 2। সো ইয়াৰ আগত যেটো কোৱেশ্চন আছিল, দ্যাট মিন্স এটো 3 নম্বৰত 2, এটো 2 ৰ অংক এটা কিন্তু দুটা নিয়মত কৰিছিলো, এটো দুটা নিয়মত কৰিব পৰা যায়, মই দেখুৱাই নিদিলো। সো এটো কৰিবা তোমালোকে, এটো ইজি হ'ব, বেষ্ট হ'ব, এতে খেলিব নালাগে। সো 5 আৰু 2 দি আছে। সো এনেকৈ লিখিবা, given alpha মানে 5 আৰু beta মানে 2, therefore alpha plus beta মানে 5 plus 2 is equal to 7, and alpha পূৰণ beta মানে 5 into 2, 5 into 2 মানে কি হ'ব 10 হ'ব। therefore দ্বিঘাত
বহুপদটো হ'ব so k into x square minus alpha plus beta into x plus alpha পূৰণ beta য'ত k এটা কি ধ্ৰুৱক so this is k x square minus alpha plus beta মানে কিমান পালো 7 পাইছো 7x and alpha পূৰণ beta মানে কিমান পাইছো 10 পাইছো তলত কোনো কি নাই হৰ নাই that means লসাগু ল'ব লাগা টেনচন নাই so this is x square minus 7x plus 10 যেতিয়া k এর মান কি হ'ব যদি একো না থাকে k এর মান 1 হয় যেতিয়া k is equal to 1 বাস হৈ গেল এতিয়া আমি question number 3 লৈ যাম 3 কি আছে চোৱাচোন 1/3 আৰু -1 দিয়া আছে so আমি লিখি লম given alpha is equal to 1/3 beta is equal to -1 therefore alpha plus beta is equal to 1/3 plus -1 that means 1/3 plus minus a minus লসাগু ললে কি হবে 3 1 3 মাজত 1 3 বাৰ যাব 1 minus 3 that is minus 2/3 আৰু alpha পূৰণ beta এটো কিমান হ'ব this is 1/3 আৰু beta কিমান -1 that means minus 1/3 হ'ব এটা দিঘাত বহুপদটো লিখিব লাগিব therefore দিঘাত বহুপদটো হ'ব কি হ'ব k into x square minus alpha plus beta into x plus যেটো গতিকে এটা বুজাই দিছো ভালকে সেই কাৰণে এটো কি কৰি আছো পটাপট কৰি আছো বুজি পাইছা এটা লিখি দিবা য'ত k এটা ধ্ৰুৱক so is equal to this is k this x square minus alpha plus beta মানে কিমান পাইছো চোৱা alpha plus beta মানে পাইছো -2/3 so এতে লিখি দিম আমি -2/3x plus alpha পূৰণ beta মানে কিমান পালো -1/3 so this is k এটো কিমান হ'ব x square minus plus 2 into x মানে twice x তলত 3 plus minus this is 1/3 this is k লখাও কিমান হ'ব লখা হ'ব 3 3 মাজত তলত 1 আছে 1 একবাৰ যায় 1 আছে 3 মাজত 1 3 বাৰ যাব so 3 দি x square পূৰণ that is 3x square এতে 3 আছে so 1 দি পূৰণ হ'ব twice x 3 আছে 1 দি পূৰণ হ'ব this is 1 so next this is next line কি হ'ব এটো পাই গৈছো যে এটো so এটো হ'ব 3x square plus twice x minus 1 কেতিয়া যেতিয়া a to k is equal to কি হ'ব 3 হ'ব বাস হৈ গেল this is the answer এতিয়া আমি next question that is question number 4 to কৰিম আমি so এতিয়া আমি question number 4 চাম আৰু so কি দিয়া আছে আমাৰ given alpha is equal to 3/2 beta is equal to -2 therefore alpha plus beta is equal to 3/2 plus -2 so কিমান হ'ব 3/2 plus minus a -2 so this will be what 2 লখাগু হলে so 2 যদি একবার যাব 3 তলত 1 আছে 2 বাজত 1 দুইবার যাব so 2 দিয়ে 2 পূরণ 2 2 4 so কিমান হ'ব 3 - 4 মানে -1/2 আৰু কি আছে আলফা পূরণ বিটা that means 3/2 into -2 এটো কাটা যাব থাকিব কিমান 3 into -1 that is -3 that means যোগফল পালো -1/2 আৰু অন্য দুটা পূরণ পান পালো -3 so এতে কি লিখিম therefore দ্বিঘাত
বহুপদটো হ'ব k x square minus alpha plus beta into x plus alpha পূৰণ beta য'ত k এটা ধ্ৰুৱক so this is k x square alpha plus beta মানে কিমান পালো চোৱাচোন এই alpha plus beta মানে পাইছো -1/2 আৰু alpha beta মানে -3 so এইটোৱে কি কৰিম বহাই দিম এটো কিমান পালো -1/2x plus এটো মানে পাইছো -3 so this is k x square minus plus x into 1 মানে x তলত 2 plus minus minus এতে 3 so লখাব হ'ব কিমান 2 মাজত এক দুইবাৰ যায় so 2x square এটো একবাৰ যায় এটো হ'ব x এটো যায় দুইবাৰ তলত 1 আছে 1 2 মাজত দুইবাৰ যাব so 2 দিয়ে এটো পূৰণ 3 2 গুণ 6 so দেখছ বহুপদটো কি হ'ব 2x square plus x minus 6 কেতিয়া যেতিয়া k এর মান এই তলৰটো হ'ব আগতে শিকাই দিছো এইবোৰ হৈ গেল বাস মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ভিডিওটো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু নিজৰ সহপাঠীৰ লগতো শেয়াৰ কৰিবা তোমালোকে লাইক কমেন্ট কৰিবা তোমালোকৰ একাউণ্টৰ লাইক কমেন্ট মোক এনেকৈ আৰু ভিডিও বনাবলৈ অনুপ্ৰেৰণা যোগায় থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও নেক্সট ভিডিওত আকৌ লগ পাম